নোহোৱা হৈ গ'ল যে আগতে মৌজাদাৰৰ ঘৰতে আছিল এতিয়াতো তলা মাৰচোন আহচোন চাই আহোঁ বলক চুৰি কৰিবলৈ শিকালো ডকাইতি কৰিবলৈ শিকালো ইয়াৰ জীৱনটো মই নষ্ট কৰিবলৈ খুজিলো বলা মোৰ এটাই উদ্দেশ্য আছিল প্ৰতিশোধ লোৱা চন্দ আৰু বৈষ্ণৱীৰ ওপৰত প্ৰতিশোধ লোৱা মোৰ এটা উদ্দেশ্যৰ বাবে মই ইয়াক শেষ কৰি পেলালো তোৰ বিৰুদ্ধে যি যি প্ৰমাণ পাবলগীয়া আছিল ৰাইজে পালে কিন্তু তোৰ বিচাৰ ৰাইজে কৰিব বুলি ভুল নকৰিবি তই মোৰ হাতত মৰিব লাগিব মই মোৰ কথা চিন্তা কৰা নাই অ কিন্তু তোৰতো এটা ভৱিষ্যত আছে ন বৈষ্ণৱী চন্দ সিহঁতকতো লগ পাইছহে তই সিহঁতৰ লগত থাকচোন তোৰ কথাত মই মোৰ নিজৰ দেউতাৰ গাত হাত দিলোঁ এতিয়া তেওঁৰ সৈতে মুখামুখি কেনেকৈ হ'ম মই নিজেও মৰিম তোকো মাৰিম হাই লাভলি আই কি কৰিছ কি কৰিছ তাই আই শুন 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 চা চা তই যি কৰ কৰ তই এইবিলাক নকৰিবি চা তই নিজক কষ্ট নিদিবি মোৰ বাবে মই তোক যদিও বেয়া মানুহ বনাইছিলোঁ মই তোক বহুত ভাল পাওঁ তোক নিজৰ ল'ৰা বুলি ভাবিছিলোঁ মই চা মই যিহেতু মৰাটো নিশ্চিত মোৰ এটা ইচ্ছা পূৰণ কৰ বাবা তোক এবাৰ মোৰ বুকুৰ মাজত বৰা খাব দি ল'বলৈ দে মোৰ মোৰ বৰ মন গৈছে অ' তই সেইটো মনোকামনাও মোৰ পূৰণ নকৰিবিনে তই মোক মাৰ পুলিচৰ আতংকত নিজে মাৰ যি কৰ কৰ কিন্তু এবাৰ এবাৰ মনো ভৰি থৈছিলা বুলি এবাৰ মোক বুকুৰ মাজত উমুৱাই ল'বলৈ দে এবাৰ দেচোন পলাইছ ক'ত পলাই সাৰিবি তই তই পাতালত থাকিলেও তোক মই বিচাৰি উলিয়াম যদি সি ঘৰটোত ফেচবুক লাইভ কৰি আছে তাৰ মানে ল'ব মৌজাদাৰৰ লগত আছে ঐ কেনেবাকে ল'বই মৌজাদাৰক একো নকৰেতো নাই নাই ল'ব তেনেকুৱা কাম নকৰে সি মোৰ পৰা আঁতৰি যাব পৰা কাম একো নকৰে ঐ আমি তালৈ যাওঁ নেকি গাড়ীখন ঘূৰাই লওকচোন বাফালে বাফালে ঘূৰাবা ক'ত আছ তই তোক যিমান টকা লাগে মই দিম প্ৰকাশ ৰঞ্জনক ধৰি দে মোক পলাইছে সি বাচিব নালাগিব মোক কিবা কৰাৰ আগতে তোমাৰ মই হত্যা কৰিম কেনেকৈ বচাম চাম ল কাৰোবাক বান্ধি থৈছিলে নেকি কি হ'ল কি বা পেট্ৰল পেট্ৰল অ' ল'বই গেলেনটোত লৈ আহিছিল নহয়
শান্তি নাই একদম জীৱনটোত। মৌজাদাৰ ঘৰখনে মোৰ জীৱনটো শেষ কৰি পেলালে। প্ৰথমতে ভাইক বিকাশডালে কৰিলে, এতিয়া আকৌ মৌজাদাৰডালে। লাভলী পা পইচা কেইটা মই ইয়াক ধৰাই দিওঁ নেকি? ক'ত গ'ল বা? হেচা হে এডাল কাহিলি পোৱাতে ওলাই নিছে পানী দে। পানী দে। গোটেই ৰাতিটো আপুনি ক'ত আছিল? লবই আপোনাক বিচাৰি ফুৰিছে। লব তোৰ ওচৰলৈ আহিছিলে? এ নাই হা, ফোন কৰিছে আপোনাক ধৰাই দিব পাৰিলে বোলে সি মোক 1,00,000 টকা দিব। মই 2,00,000 দিম। পানী দে। পানীত 2,00,000? মই ড্ৰামে ড্ৰামে আনি দিম। পানীত নহয়, মোক বচা, তাক মাৰ। 2,00,000 দিম মই তোক। পানী আনচোন, পানী আন। দাদা পানী লওক। মোৰ ঢাল, মোৰ ঢাল, মোৰ ঢাল। দাদা নেমু এটা আনি দিম নেকি? নালাগে দে। বৰ বেয়া কাম কৰিলি তই এইটো লব, তই আৰু নাবাচিবি। এক মিনিট ৰ, তোক মই এতিয়াই পইচা দি আছো। এতিয়া দিব নেকি? অঁ দি আছো। দাদা কিমানমান দিব বাৰু? 50,000 দি আছো। তোৰ মোবাইল চা। অ' দাদা সোমালে, দাদা সোমাই গ'ল। কক কক কি কৰিব লাগে কক। শুন, আজি ৰাতি মই বৈষ্ণৱীক ঘৰতে মাৰিম, তই হস্পিটেলত গৈ চন্দ্ৰক মাৰিবি। কি পাগল নেকি এইটো? ৰ'ব ৰহন, গাড়ীখন ৰখাই দিছো। মই মাৰি দিছো দে, যা। মই লব নহয় কুখ। হব, তই কোন মই জানো। লব, তই মোক লগ পালে কিয় এনেকুৱা কৰ কচোন? হা, সিদিনাও তই আঁতৰি গৈছিলি, কিহৰ কাৰণে তই আঁতৰি গৈছিলি কচোন? সি আমাক দিয়া কষ্টবোৰ তাক উভতাই দিবলৈ। চা লব, সি যে তোক বেয়া কাম কৰিবলৈ বাধ্য কৰাইছিলে এতিয়া সকলোৱে জানে। তাৰ পিছতো কিয় কচোন, পুলিচে তাক ধৰিব। তোৰ তাক মই নিজেই শাস্তি দিম। পলাইছে সি, কিন্তু কিমান পলাব সি? নোৱাৰিব, এইবাৰ মোৰ হাতৰ পৰা সাৰি যাব নোৱাৰিব সি। লব, তোক মই ৰবলৈ কৈছো নে, ৰবলৈ কৈছো নে? লব, তোৰ মোৰ লগত থাকিবলৈ মন নাযায় নে? তেন্তে কিয় এনেকুৱা কৰি আছ কচোন, কিয় পলাই ফুৰিছ? মোৰ লগত থাকিও তই আঁতৰি কিয় ফুৰিছ কচোন? ভয়ত। তোমালোকে নাজানা মই কিমান বেয়া ল'ৰা। তোমাৰ ওচৰলৈ লব হৈ আহিবলৈ মোৰ সাহস নাই মা। মাকৰ ওচৰত আহিবলৈ সাহস লাগে নেকি? হা, চাওঁ এইফালে আহ। লব, তোক মই এইফালে আহিবলৈ কৈছো নে? এইফালে আহ। এইবোৰ কথা কৈ থাকিলে তই চৰ হে খাবি। বল এতিয়া ঘৰলৈ। মই যাব নোৱাৰিম। কিয়? কাইলৈতো ডিউটি ৰিলিজো হ'ব। তাক শাস্তি নিদিয়ালৈকে মই তোমালোকৰ ওচৰলৈ যাব নোৱাৰোঁ। তাক শাস্তি দিলেহে মই দেউতাৰ ওচৰলৈ যাব পাৰিম, নহ'লে নোৱাৰোঁ, নোৱাৰোঁ মই। লব, শুনচোন মোৰ কথাটো। লব, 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 শুনচোন মোৰ কথাটো। লব, এই এইটো কথা মই বহু বছৰ আগতেই কৈছিলোঁ। সাংবাদিক মাতি আনিয়ে মই আনকি কৈছিলোঁ, কিন্তু সি তেতিয়া পলাই সাৰিলে। এই ই ভাল কৰিছে, কিন্তু এইটো চন্দ্ৰ বৈষ্ণৱীয়ে ল'ৰা, তাৰ জীৱনটো মৌজাদাৰে শেষ কৰিলে, মাৰি পেলালেই ভাল তাক। দাদা
বৈষ্ণৱী দাড়িৰ পৰা ঘৰলৈ আহি আছে, আপুনি যাব পাৰে। বল কলে মোৰ লগত? এই মই যাব নোৱাৰিম দেই, এই আপোনাক খবৰ দিব লাগে মই দিলোঁ। আপোনাৰ লগত আগত মোৰ যি লিংলাং আছিলে এতিয়া আৰু সেইবিলাক লিংলাং নাই। আপুনি যাওক, এতিয়া মই যি টকা পালোঁ অহাকালি পুৱাই মই ডিমাপুৰলৈ উৰা মাৰিম। নাগিলে নিদিবি, আপুনি চেতাল হৈ যাম আৰু। তই এটা ভয়াটো, আপুনি যি ডেৰিগেশ্যন দিয়ে দি থাকক আৰু, মোৰ কোনো আপত্তি নাই, মই নেযাওঁ। হ'ব, তই এটা কাম কৰ, লবক এটা ফোন কৰ, তাক ক মই নীলকণ্ঠ ওচৰত ৰৈ আছো, তাক তালে মাত, আজি মাক পুতেক দুইটাকে দুচাও কৰিম, তাৰপৰাও মালটো ল'ব পাৰিম, আইতিয়াটো বেয়া নহয়। ফোন লগা। হেল্ল' এই চুইচ অফ দেখোন। হা, ফোন ফোন অফলৈ নাবাজিব আজি, আজি গোটেই পৰিয়াল মোৰ হাতত ওচৰ হ'ব লাগিব। অ' দাদা কি হ'ল, ই হত্যাকাৰী বেহুচ দেখোন। যা, মই টকা পালোঁ, হৈ গ'ল আৰু, তই পৰি থাক, তই নাগিনি নে লগা চাঙ। কি, তই তাক লগ পাইছিলি যদি বাধা নিদিলি কিয়? চন্দ্ৰৰ তেজে সঙতে যিকোনো সিদ্ধান্ত ল'ব পাৰেহি। বাধা দিছিলোঁ কিন্তু মোৰ কথা নুশুনিলে। ঠিকেই কৈছোঁ, চন্দ্ৰৰে তেজ, খংটো বাপেকৰ দৰে একদম একেই। মই অলপমান কথা পাতিয়েই গম পাইছিলোঁ মৌজাদাৰক সি এনেকৈ এৰি নিদিয়ে। চা বৈষ্ণৱী, প্ৰকাশ চন্দন কেনেকুৱা মানুহ সকলো মানুহে গম পাব, আইনে যিকোনো প্ৰকাৰে এটা শাস্তি দিবই, এতিয়া পুলিচটোও ভাল, তাক বুজাব লাগিছিল। বিষ্ণু, তই কুশৰ সৈতে গৈ তাক বিচাৰচোন, তাক বুজা, সি মৌজাদাৰক বিচাৰি পোৱাৰ আগতে তহঁতে তাক বুজা। নুবুজাওঁ, মৌজাদাৰে শাস্তি পাবই। গোসাঁই, মনৰ জোৰত কথা নক'বি। মনৰ জোৰত কোৱা নাই, সঁচাটো কৈছোঁ, তাৰ বাবে মোৰ মাৰ জীৱনটো শেষ হ'ল। ককায়ে বহুত কষ্টৰে চিজিল কৰা ঘৰখন সি ভাঙি পেলালে, মোৰ পৰা মোৰ ভাইটোক কাঢ়ি ল'লে, সি শাস্তি নোপোৱালৈকে থাকিব নোৱাৰে, পাবই লাগিব সি শাস্তি। অকল ময়ে নহয়, ভিডিঅ'টো কৰাৰ পিছত তাক চবেই শাস্তি দিবলৈ কৈছে, মাৰি পেলাব লাগে তাক। তই কুশ নে ল'ব? মই কুশই মা, কিন্তু ন্যায়ৰ কথা আহিলে কুশ ল'ব হ'ব আৰু ল'ব কুশ হ'ব। পেলাইছ নহয় মৌজাটো, তাতেই পৰি আছে নেকি? দিনে পৰে সি ওলাই গ'লে পুলিচে ধৰিলে ময়ো ফচিম দেখোন। এই বৈষ্ণৱী মাৰিব নেকি? ইয়াৰ পৰা ইয়াক এই যাওঁ, ইয়াক গুচাবই লাগিব। অঁ, মই ঘৰৰ পৰা ওলাইছোঁৱেই। হয়, মই পে'মেণ্ট এটা লৈ গৈ আছোঁ, বিলটোৰ কাৰণে পইচা অলপ শ্বৰ্টেজ হৈ গৈছিলে যে। হা, কি পে'মেণ্ট ক্লিয়াৰ হ'ল মানে কোনে কৰিলে পে'মেণ্ট? তোৰ পুতেৰে মোক মাৰে হা, আজি মোৰ হাত লেতেৰা হলেই মা, তোমাৰ হাত লেতেৰা হবলৈ নিদো মই। চেনিচিনি মাৰপি ইয়াক দি আছে দেখোন, পলা কোনদম পলা। মাৰি পেলাব নেকি? প্ৰকাশ চন্দনৰ দৰে মানুহে যদি শাস্তি নাপায় তেন্তে এই গাঁও বাচি নাথাকে, আমি বাচি নাথাকো।
আইন হাতত তুলি নলব, আইন এতিয়াও আছে, ইয়াক পুলিচৰ ওচৰলৈ লৈ যাওক। লৈ যাওক থানালৈ। হেল্ল' হয় হয় আমি তালৈকে গৈ আছো। ৰাস্তাত কিবা এটা খেলি মেলি হ'ল। অঁ গৈছো গৈছো গৈছো। বৈষ্ণৱী হস্পিটেলৰ পৰা ফোন কৰিছে, চনক ৰিলিজ নোলোৱাৰ কাৰণে বেয়া পাইছে। কি বল সোনকালে যাওঁ। ল'ব বল আকৌ দেউতাৰ ওচৰলৈ, নহ'লে বেয়া হ'ব নহয়। মই দেউতাৰ সন্মুখত মুখ দেখাব নোৱাৰিম মা, তোমালোক যোৱা। এতিয়া আৰু এইবোৰ নেলাগে ল'ব। কিয় এইবোৰ কথা কৈ আছা, চাওঁ এডাল পেলোৱা। কিনো কথা কৈ আছে বল আকৌ। মই যাব নোৱাৰিম। এটা যেন যুগৰ অৱসান ঘটিল। ইমান দিনে নিৰ্মম অত্যাচাৰ চলাই অহা মৌজাদাৰৰ বংশৰ বিনাশত আদালতে মৌজাদাৰক যাৱজ্জীৱন কাৰাদণ্ড বিহিলে। আনহাতে লৱকুশৰ মিলনে ৰামৰূপী চন্দ্ৰ আৰু সীতাৰূপী বৈষ্ণৱীৰ জীৱনলৈ সুখেই সুখ কঢ়িয়াই আনিলে। লৱই দেউতাকৰ ব্যৱসায়ত হাত দিলে, আনহাতে কুশই উচ্চ শিক্ষাৰ বাবে বাহিৰলৈ পঢ়িবলৈ গ'ল। আজিকালি চন্দ্ৰ আৰু বৈষ্ণৱীৰ আনন্দই আনন্দ, ভাল ভাল কথাবোৰে অনবৰতে মনত দোলা দি থাকে। ইয়াৰ মাজতো দুয়ে মনত পেলাই নিজকে ৰজা ৰাণী সজাই হাতত ৰাম সীতাৰ মুখালৈ পথাৰৰ মাজে মাজে দৌৰি থকাৰ সময়বোৰ।